নমস্কাৰ বন্ধু বান্ধৱীসকল, ৰয় টেকনিক ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এক গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো শেষলৈ স্কিপ নকৰাকৈ চাবৰ কাৰণে সকলোকে অনুৰোধ জনাইছোঁ। তো বলক, গুৰুত্বপূৰ্ণ ভিডিঅ'টো হৈছে গুৱাহাটী ইউনিভাৰ্চিটিয়ে ইতিমধ্যে থাৰ্ড ছেমিষ্টাৰৰ ৰিজাল্ট ঘোষণা কৰিছে। সেই থাৰ্ড ছেমিষ্টাৰ ৰিজাল্ট হৈছে কিছু সংখ্যক কৰ্চৰে ৰিজাল্ট ঘোষণা কৰিছে। B.SC বিকমৰ কিছু সংখ্যক কৰ্চৰ যি মেজৰ আছে মেজৰৰ ঘোষণা কৰিছে, লগতে পাছ কৰ্চৰো ঘোষণা কৰিছে। সেই পাছ কৰ্চ CBCSৰ কিন্তু বৰ্তমান ঘোষণা কৰা হোৱা নাই, নন CBCSৰ ঘোষণা কৰিছে। তো ৰিজাল্টটো চাবৰ কাৰণে জিঅ' ৰিজাল্টত ক্লিক কৰিম। ক্লিক কৰাৰ লৈ ইয়াত দেখিবলৈ পাইছে লেটেষ্ট ৰিজাল্ট বুলি থাকিব। তাৰপিছত নিজৰ নিজৰ যি জেনেৰেল হ'লে জেনেৰেলৰ দিছে বৰ্তমান, আৰু B.SC মেজৰ মনত ৰাখিব CBCS নহয়, মেজৰ হ'লেও CBCS নহয়, CBCSৰ দিয়া নাই, CBCSৰ দিব। গতিকে ইয়াত নিজৰ কাৰিকৰ 2021 হ'ব ছিলেক্ট কৰি, তাৰপিছত ছেমিষ্টাৰ থাকিব। তাৰপিছত কৰ্চত আৰ্টছ হ'লে আৰ্টছ, তাৰপিছত ছায়েন্স হ'লে ছায়েন্সত ক্লিক কৰিব। যিহেতু আণ্ডাৰ গ্ৰেজুৱেট, আমি আণ্ডাৰ গ্ৰেজুৱেট ক্লিক কৰিব লাগিব। তাৰপিছত ফেচিলিটিজ ছিলেক্ট দিছে আৰ্টছ ছায়েন্স ফাইন আৰ্টছ যি হয়, তো আৰ্টছত হ'লে আৰ্টছত ক্লিক কৰিব। তেনেকৈ কৰাৰ পাছত তেনেকৈ ইয়াত শ্ব' কৰিব, ঠিক আছে। তো B.A জেনেৰেল, ঠিক আছে, ফৰ্থ ছেমৰো দিছে, B.A ফৰ্থ ছেমৰ যি আছে দিয়া হৈছে। তো তেনেকৈ ফৰ্থ ছেম নহয় ছিক্স ছেমৰ দিয়া হৈছে। তো থাৰ্ড ছেম তো ৰিজাল্ট ঘোষণা কৰিছে মেজৰ আৰু জেনেৰেলৰ থাৰ্ড ছেমৰ। তো আজিৰ ভিডিঅ'টো ইমান আছিল, ধন্যবাদ।